Good morning. Good morning, everyone. I was sent to Kuya Setil. I was sent to Sadia Kuya Setil for the Tanda Visiku, Tanda and I told you when I come and take out a deep school. I said, the game was out for me. Pizuka is the way with Tanda for us. আমার হাগিটা তো দিন বাহিয়ে দিছো এ নাপায় দিন পাই দিছে বতটো ডাঙৰ কৰি আহিছে ছাগলীকেইটা মেলি লওঁ এইকেইটা ক'ত উঠি আছে মই জুইকা ধৰিব লৈছোঁ তুমি উঠা দেই এতিয়া চুব নালাগে বহুত ঠাণ্ডা হাৱা মাৰি আছে ৰাতিপুৱা দোকান খুলিলে কিছুমানে মানুহত ৰাস্তা খালি হৈ আছে বহুত ঠাণ্ডা পৰিছে যাতে বিহু পিছত গৰম আহিব লাগে ঠাণ্ডাহে পৰিছে বেছি এইফালে চোৱা গুড মৰ্ণিং অকণমান শুই থাকা দেই এই বহুত ঠাণ্ডা পৰিছে মই জোকা ধৰি চাহ বনাওঁ তোমালৈ টিফিন ঠিক কৰিব লাগে স্কুল আছে নহয় উঠিব নালাগে দেই মই অকণমান